হয় পোহৰৰ উৎসৱ দীপাৱলীৰ বাবে গোৱালপাৰা চহৰৰ নতুন বজাৰৰ প্ৰতিখন লাইটৰ বিপণীত বিভিন্ন ৰঙীন লাইটেৰে ভৰি পৰিছে আৰু পুৱাৰে পৰা দেখিবলৈ পোৱা গৈছে লাইট কিনিবলৈ গ্ৰাহকৰ ভিৰ হোৱা পৰিলক্ষিত হৈছে। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি দেখুৱাম গোৱালপাৰা চহৰৰ নতুন বজাৰৰ যি বিভিন্ন ধৰণৰ ৰঙীন লাইটেৰে ভৰি পৰা দৃশ্য দেখুৱাই আছোঁ। গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ পৰা দেখুৱাই আছোঁ, এনেধৰণে প্ৰতি বছৰে দেখিবলৈ পোৱা যায় গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ যি লাইটৰ বিপণীত দীপাৱলীৰ প্ৰাক্ষণ এনেধৰণৰ বিভিন্ন ধৰণৰ লাইটেৰে ভৰি পৰে আৰু এই লাইট কিনিবলৈ দেখিবলৈ পোৱা গৈছে। এনেধৰণৰ পুৱাৰে পৰা যি বিপণীসমূহত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু কিয়নো পোহৰৰ উৎসৱ দীপাৱলীলৈ মাজত মাত্ৰ এটা দিন বাকী, ৰাজ্যজুৰি চলিছে দীপাৱলীক আদৰাৰ ব্যাপক প্ৰস্তুতি। আৰু মোৰ লগত ইয়াত যি এই বিপণী স্বত্বাধিকাৰী আছে কথা পাতিব বিচাৰিম। এবাৰ বহুত ডিজাইন ওলাইছে, চেম্পলটো লগা আছে দেখক, গ্ৰাহক আহি আছে, হাঁ ঠিকে আছে। এবাৰ আগৰ থেকে কম আছে দাম, দাম বৃদ্ধি হোৱা নাই, নাই কমছে। এবাৰ ডিজাইনটো বহুত আছে, আৰ জি বি কালাৰ আছে, ৰেড গ্ৰীণ ব্লু বহুত কালাৰ আছে। গুৱাহাটীৰ পৰা আহে, লোকেল পাৰ্চেজ হয়, দিল্লীৰ পৰা আহে। এই অসম নৰ্থ ইষ্টৰ দৰ্শক যি দোকানৰ যি স্বত্বাধিকাৰী তেখেতৰ ভাষ্য ইতিমধ্যে শুনালোঁ। এনেধৰণৰ যি লাইটৰ বিপণীত দেখিবলৈ পোৱা হৈছে, গ্ৰাহকৰ ইতিমধ্যে ভিৰ হোৱা পৰিলক্ষিত, সকলোৱে যি দীপাৱলীৰ নিশা সকলোৱে নিজৰ ঘৰত লাইট লগাবৰ বাবে এনেধৰণৰ লাইট কিনিবলৈ দেখা পৰিলক্ষিত। বিভিন্ন ডিজাইনৰ ইয়াত লাইট উপলব্ধ হৈছে। আমি নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দৃশ্য দেখুৱাই আছোঁ। এনেধৰণৰ যি বিভিন্ন ধৰণৰ ডিজাইনৰ লাইট ইয়াত ওলমাই থোৱা পৰিলক্ষিত, সকলোৱে এই লাইট কিনিবলৈ এনেধৰণৰ ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। কিয়নো ৰাজ্যজুৰি চলিছে পোহৰ উৎসৱ দীপাৱলীৰ আদৰাৰ ব্যাপক প্ৰস্তুতি। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱাই আছোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ যি লাইটৰ বিপণীৰ পৰা দেখুৱাই আছোঁ। এনেধৰণৰ বিভিন্ন ডিজাইনৰ ইয়াত লাইট ইতিমধ্যে উপলব্ধ। পুনৰ কৈছোঁ, ৰাজ্যজুৰি চলিছে পোহৰ উৎসৱ দীপাৱলীৰ আদৰাৰ ব্যাপক প্ৰস্তুতি। আৰু নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শক দেখুৱালোঁ গোৱালপাৰা চহৰৰ যি নতুন বজাৰৰ যি লাইটৰ বিপণীৰ পৰা হয়। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপত। নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ এইটিন এপ।